প্ৰথম দেখা লৈছো এখন খালি কেৰাহী এই কেৰাহীখনৰ আৰৰ কাহিনীখিনি কবলৈ আমি গৈ আছো আমি কম প্ৰথমতে কিন্তু খালি কেৰাহীখন দেখাইছো ৰহস্য আছে এইটো সিগনেচাৰ পেকেট কিন্তু ভিতৰ যদি খুলি চাই দেখিব আপুনি বাচন বৰ্তন আছে বিভিন্ন ধৰণৰ সামগ্ৰী আছে কিন্তু ইয়াৰ ভিতৰত কি আছে আৰু কি আহিছিল সেইখিনি পৰৱৰ্তী সময়ত দেখাম কিন্তু আপোনালোকে এই কথাখিনি জানিবৰ বাবে চাই থাকিব লাগিব আমাৰ এই প্ৰতিবেদন সন্ধিয়া নামি আহিছে কাষত বুহালুইত বুহালুইতৰ বিশাল বক্ষৰ কাষত আমি বৰ্তমান উপস্থিত আছো আৰু কাষত একুৰা উম লগাব পৰাকৈ আচলতে জুই আছে আৰু এই জুই কাষত মাজুলীৰ সৰহ সংখ্যক সাংবাদিক উপস্থিত আছে কিয় সাংবাদিকসকল আজি এই জুইৰ কাষত উপস্থিত আছে এই সকলোখিনি কথা আপোনালোকে জানিব লাগিব বা চাব লাগিব প্ৰতিজন ব্যক্তি আজিৰ তাৰিখত ব্যস্ত হৈ আছে প্ৰতিটো কামত ব্যস্ত হৈ আছে কিন্তু ব্ৰহ্মপুত্ৰৰ পাৰত মই আকৌ এবাৰ দেখাই লৈছো যে ব্ৰহ্মপুত্ৰৰ পাৰত এইখন ব্ৰহ্মপুত্ৰ শালমৰা শালমৰাৰ কাষত আমি উপস্থিত আছো বিশাল ব্ৰহ্মপুত্ৰ আছে আৰু তাৰ পাৰত সাংবাদিকসকল কিয় আজি উপস্থিত আছে ইমান সন্ধিয়ালৈকে সেই সকলোখিনি আমি দেখুৱাম সেই পৰিৱেশটো আমি দেখুৱাই আছো আচলতে সংগীতো গাই আছে সংগীত কি গাইছা অকণমান শুনিম নমস্কাৰ সকলোকে জনাইছো নতুন বছৰৰ ওলগ যিহেতু এই মুহূৰ্তত আমি শালমৰাত উপস্থিত আছো মৃৎ শিল্পৰ বাবে বিখ্যাত নাও শিল্পৰ বাবে বিখ্যাত মাজুলীৰ ঐতিহ্য আৰু পৰম্পৰা ধৰি ৰখা শালমৰাত আৰু ব্ৰহ্মপুত্ৰৰ পাৰত সকলোৱে আমি সংবাদকৰ্মীসকলে একত্ৰিত হৈ 2022ক বিদায় দি 2023ক আদৰণি জনাবৰ বাবে উপস্থিত হৈছোহি সকলোৱে সম্প্ৰীতিৰে এসাঁজ খাই নতুন বছৰটিক আমি আদৰণি জনাইছো ধন্যবাদ আচলতে কব লাগিব এই সময়ত আমি প্ৰত্যেকেই উপস্থিত আছো আৰু জুইকুৰা দেখাই লৈছো কেইজনমান বুঢ়া আছে দেখাইছো দেখিছেনে কাষত এই ধৰণে আচলতে আছে আপুনি দেখিছে পানী বটলটো ইয়াত কিন্তু বেয়া বস্তু একো নাই কেৱল পানী আছে ভাস্কৰ আছে কি কবা এই মুহূৰ্তত আচলতে আন্ধাৰ আন্ধাৰ আপোনালোকৰ ভিডিঅটো লাগিব কিন্তু চাই থাকিলে কিন্তু মজা পাব আপোনাৰ চেনেলৰ যোগেদি বিশ্ববাসীক মই নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু বছৰৰ আজি প্ৰথমটো দিনটোত আমি পুৱা ভাগতে আহিলো এতিয়া প্ৰায় সন্ধিয়া হৈ গ'ল আমি নদীৰ পাৰতে আছো আৰু ভাত চাত খাই কেইঘৰ পাছত জুই ফুৰাইছো আৰু মই পুনৰবাৰ নতুন বছৰৰ সকলোকে শুভেচ্ছা জনাইছো আৰু আপোনাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰক ফলো কৰক তাকে অনুৰোধ জনাইছো জ্যোতিষ দা আছে কি কব এই মুহূৰ্তত আচলতে অসমবাসীয়ে এই 2023 বৰ্ষটো কি ধৰণে পালন কৰিব বিভিন্ন ধৰণৰ এছঅপিৰ মাজেৰে মানে অসম চৰকাৰখনে বিভিন্ন ধৰণৰ এছঅপি প্ৰদান কৰিলে যে নতুন বৰ্ষটো আদৰিবৰ বাবে তাৰ পাছতো কিন্তু কোনো ধৰণৰ বেয়া অনুষ্ঠান নকৰাকৈ প্ৰত্যেকেই কিন্তু নতুন বছৰটো আদৰি ললে কি কব এই মুহূৰ্তত মই আচলতে চৰকাৰৰ যি এছঅপি এছঅপিৰ মই পক্ষপাতি নহয় চৰকাৰৰ এছঅপি মই নামানো চৰকাৰে কৰা কোনো কথাই মই নামানো মই একদম পাৰ্চনেল থাকো মই ব্যক্তিগতভাৱে জীয়াই থাকিব বিচাৰো কিন্তু তাৰ বিপৰীতে মই এটা কথাই কওঁ এই মুহূৰ্তত যে আমি সঁচাকৈ আন্তৰিকতাপূৰ্ণভাৱে আচলতে আমি যেনেধৰণে জীৱন নিৰ্বাহ কৰোঁ সেইধৰণেৰে আচলতে আমি ঘৰত যেনেকৈ বাস কৰোঁ আজি এই নদীৰ পাৰতো একেধৰণে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিলোঁ যিহেতু আমি প্ৰতিজন সাংবাদিক আমি সকলো সময়তে ব্যস্ত থাকোঁ তাৰ মাজত আজি 2023 বৰ্ষৰ প্ৰথম দিনটোত সমগ্ৰ মোৰ সতীৰ্থ সাংবাদিকসকলক শুভেচ্ছা জনোৱাৰ লগতে সমগ্ৰ অসমবাসীক শুভেচ্ছা জনাইছো বিশ্ববাসীৰ প্ৰতি শুভেচ্ছা জনাইছো আৰু সমান্তৰালভাৱে মই এটা কথা কওঁ আপোনালোকে মননশীলভাৱে চিন্তা কৰক দেশ আৰু চৰকাৰে আমাক কি কৰিছে সেইটো নাভাবিব আপোনালোকে মননশীলভাৱে আগবাঢ়ি যাওক আৰু মননশীলভাৱে আচলতে এটাই কাম কৰক যে আমি প্ৰত্যেকেই প্ৰত্যেকৰ সহযোগী হওঁ আৰু সকলোৱে আনন্দ মনেৰে সুখ শান্তিৰে জীয়াই থাকিবৰ বাবে এখন সমাজ গঢ়োঁ যিখন সমাজত আমি সুস্থিৰভাৱে জীৱন যাপন কৰিব পাৰোঁ যিখন সমাজত আমি দৰিদ্ৰতাৰ পৰা পুনৰ মুক্তি পাওঁ তেনে এখন সমাজৰ দিশেৰে প্ৰত্যেকেই আগবাঢ়ক আৰু সেইটোৱেই হ'ব আজিৰ দিনটোৰ আচলতে 2023 বৰ্ষৰ মূল বক্তব্য মোৰ বাবে আচলতে 2023 বৰ্ষৰ আজি 1 জানুৱাৰী আৰু এই আৰু ভিডিঅ'টো ইডিট নকৰাকৈ সকলো দেখুৱাই আছো পৰা নাছে কি কবা এই মুহূৰ্তত আজি আমি ভিডিঅ' খেলিমেলি হলেও কিন্তু কাটিম পাছত কি কবা আজি আমি সুন্দৰ পৰিৱেশত ব্ৰহ্মপুত্ৰৰ বুকুৰ কাষত শালমৰাত আমি উপস্থিত আছো
আমি জ্যেষ্ঠ কনিষ্ঠ সকলো সাংবাদিক আহি ইয়াত নতুন বৰ্ষক আদৰিবৰ বাবে এক খানা খাইছো আৰু সকলো এটা সুন্দৰ পৰিৱেশত আছো। আমি সকলোৱে যাতে আন্তৰিকতাৰে আমাৰ মাজত থকা ভাতৃত্ববোধ এনাজৰীডাল যাতে আমি কটকটীয়া কৰি ৰাখিব পাৰোঁ। আমি সকলো সাংবাদিক আচলতে সংবাদ পৰিৱেশন কৰিবৰ বাবে মানে সংবাদৰ পাছে পাছে আমি দৌৰি ফুৰো, কিন্তু আজি আমি তাৰ পৰা আঁতৰি আহি যাতে আমি সকলোৰে মাজত যাতে ভাতৃত্ববোধ এনাজৰীডাল কটকটীয়া কৰি ৰখাৰ উদ্দেশ্যৰে আজি আমি ইয়াত উপস্থিত আছো আৰু সকলোৱে মিলি আমি এসাজ খালো। আৰু ইয়াৰ যোগেদি আমি অসমবাসী ৰাইজক এটাই বাৰ্তা দিব বিচাৰো যাতে শান্তি সম্প্ৰীতি অটুট ৰাখক, ভাতৃত্ববোধ এনাজৰীডাল কটকটীয়া কৰি ৰাখক। আমি অসমীয়া, গতিকে আমি সদায় অসমীয়া হিচাপে জীয়াই থাকিব লাগিব। আচলতে সেই পৰিৱেশটো দেখুৱাইছো, আন্ধাৰ হৈ গৈছে তথাপিতো কিন্তু আমি ইয়াত ৰৈ আছো পৰিৱেশটো ভাল ধৰণে যাবৰ বাবে বা বৰ্ষটো ভাল ধৰণে পাৰ হ'বৰ বাবে আমি প্ৰত্যেকে কামনা কৰিছো। উৎপল আছে, কি কবা এই মন্ত্ৰত? হয় হয়, সংবাদ সেৱাৰ অতি ব্যস্ততাৰ মাজত আচলতে আমি আজি পহিলা জানুৱাৰীটো উদযাপন কৰিছো। আমি সকলো সাংবাদিক একগোট হৈ আচলতে সম্প্ৰীতিৰ এসাজ খাইছো। ডেফিনেটলি চৰকাৰে বিভিন্ন এছ অ' পি দিছে, এছ অ' পি আচলতে আমাৰ বনভোজৰ ক্ষেত্ৰত কিমান দূৰ প্ৰযোজ্য মই নাজানো, কিন্তু শান্তি শৃংখলা ৰক্ষা কৰি চবেই চলিব লাগে। এছ অ' পি কোনো কথা নাই, মানুহে চিন্তা কৰিব নালাগে, কিন্তু শান্তি শৃংখলা যিখিনি ন্যূনতম শান্তি শৃংখলা লাগে সেইখিনি বজাই ৰাখিব লাগে। আৰু সকলোকে মই অসমবাসী ৰাইজক মই নৱবৰ্ষৰ আন্তৰিক হিয়া ভৰা ওলগ জ্ঞাপন কৰিছো। সকলোৰে দিনবোৰ ভাল যাওক, সকলোৰে সুখ শান্তি সমৃদ্ধি সকলোৰে জীৱনত বিৰাজ কৰক, তাৰে কামনা কৰিছো। আচলতে আন্ধাৰ হৈ গৈছে, হয়তো যিসকল ব্যক্তি আমি প্ৰতিজন সাংবাদিক ইয়াত উপস্থিত আছো প্ৰত্যেকৰে মুখত আপুনি সম্পূৰ্ণভাৱে দেখিব যে আন্ধাৰ আন্ধাৰ পৰিৱেশ, কিন্তু আন্ধাৰৰ মাজতো আপোনালোকে যদি ভিডিঅটো চায় তেতিয়াহ'লে অসমবাসীৰ বাবে সকলোৰে বাবে এক সুন্দৰ বাৰ্তা আমি লৈ আচলতে ভিডিঅটো কৰিছো। ভাস্কৰ আৰু কি ক'ব আমি কামৰ অঞ্চললৈ আহিলো, গোটেইখিনি ভোজ খালোহি, কিন্তু তাৰ মাজতে শালমৰা অঞ্চলৰ দুটা কথা মই এতিয়া বৰ্তমান মই দেখিলো যে ইয়াত কেঁচামাটিৰ অভাৱ হৈছে, যিখিনি যি মৃৎ শিল্প, এই মৃৎ শিল্পটো বিলুপ্তিৰ প্ৰায় এক অৱস্থালৈ গৈছে। দুই নম্বৰতে জল জীৱন আঁচনিৰ যি ইয়াত পানী আহিব লাগে সেইখিনি বৰ্তমানলৈকে অহা নাই, যাৰ বাবে নদীৰ পানী খাই বৰ্তমান শালমৰাবাসীয়ে জীৱন নিৰ্বাহ কৰিব লাগিছে। এই দুটা সমস্যা মই শালমৰাৰ অঞ্চলত আহি দেখা পালো, গতিকে নৱবৰ্ষৰ এই প্ৰাকখনত যাতে শালমৰাবাসী এই সমস্যাসমূহৰ পৰা আঁতৰ হয়, ইয়াত মৃৎ শিল্প জীয়াই থাকে, ইয়াৰ মানুহখিনিয়ে পৰিষ্কাৰ পৰিচ্ছন্ন পানী খাবলৈ সুবিধা লাভ কৰে, তাৰ বাবে আশা কৰিছো। আৰু কৈছে তেখেতে গুৰুত্বপূৰ্ণ এটা কথা কৈছে যে আজিৰ তাৰিখতো শালমৰাবাসীয়ে নদীৰ পানী খাই আছে, ব্ৰহ্মপুত্ৰৰ পানী খাই আছে, চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু আজি 2023 বৰ্ষৰ প্ৰথম দিনটোত পহিলা জানুৱাৰীত তেখেতে এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। সঞ্জিত আছে, আমি মন্তব্য ল'ব চেষ্টা কৰো, কি কবা এই মুহূৰ্তত? আচলতে শালমৰাত আহিলো আমি, সন্ধিয়ালৈকে ইয়াত আছো, কি কবা, কি পৰিৱেশ দেখিলা আৰু কেনে হোৱাটো বিচাৰিবা? যিহেতু সকলোৱে নতুন বছৰক আদৰণি জনাইছে আৰু চৰকাৰ যি এছ অ' পি এছ অ' পি লগতে যিখিনি নিয়ম সেইখিনি মানি চলাটো আমি বিচাৰো, সকলোৱে বিচাৰে সুৰামুক্ত হওক, লগতে সকলোৱে সুৰা সেৱন কৰি গাড়ী চলাব নালাগে, সেইখিনি সকলোৱে মানিব লাগে। দুৰ্ঘটনাৰ ক্ষেত্ৰত সকলোৱে আচলতে নিজকে নিয়ন্ত্ৰণ কৰিব লাগে, এইখিনি ক্ষেত্ৰত আমি ভাল পাইছো, বহুতখিনি ভাল পাইছো। গতিকে তাৰ পাছতো কিন্তু কিছুমান কথা এনেকুৱা এটা আহি পৰে যে চৰকাৰখনে কিছুমান ক্ষেত্ৰত দেখিবলৈ পাইছো, অসমীয়া যেতিয়াই ধৰ্মীয় অনুষ্ঠান হয় বিহু, যিহেতু অসমীয়াৰ গৌৰৱ, অসমীয়াৰ সংস্কৃতি, অসমীয়াৰ পৰম্পৰাৰ লগতে অসমীয়াৰ যি বিহু বুলি কোৱাৰ লগে লগে সকলোৱে মন প্ৰাণ জ্বলি উঠে, তেনেকুৱা সময়তে দেখিবলৈ পোৱা যায়। প্ৰতিটো মুহূৰ্ততেই এই এছ অ' পিসমূহ আচলতে ঘোষণা কৰে, গতিকে আমি আশা কৰিছো চৰকাৰখনে অসমীয়া যিটো সংস্কৃতি আৰু ধৰ্মীয় অনুষ্ঠানৰ ক্ষেত্ৰত এনেধৰণৰ কিছুমান এনেকুৱা ধৰণৰ নীতি নিয়ম পালন কৰিবলৈ তেওঁলোকে জোৰ জুলুম কৰিব নালাগে, যিখিনি আচলতে পালন কৰিবলৈ অসুবিধা হয় অসমীয়া মানুহখিনিৰ। গতিকে আমি অনুৰোধ জনাইছো, হয় যিখিনি দিছে আমি ভাল পাইছো, তাৰ পাছতো কিন্তু কিছুমান এনেকুৱা ধৰণৰ নীতি নিয়ম তেওঁলোকে পালন কৰা দেখিবলৈ দিবলৈ মানে জোৰ জোৰকে জাপি দিয়া দেখিবলৈ পোৱা গৈছে, সেইখিনি আচলতে কিন্তু আমি মানিব নিবিচাৰো, কাৰণ সমাগত ভোগালী বিহু, আৰু ভোগালী বিহু বুলি কোৱাৰ লগে সকলোৱে জানে অসমীয়াৰ যি তিনিটা বিহুৰ ভিতৰত এটা অন্যতম ভোগালী বিহু, গতিকে ভোগালী বিহুৰ ক্ষণত কিন্তু এনেধৰণৰ কিছুমান এছ অ' পিয়ে কিন্তু অসমীয়া মানুহখিনি কিন্তু যথেষ্ট অসুবিধাৰ সন্মুখীন তোলাব। আচলতে এই সন্ধ্যালৈকে আমি লুইতৰ তীৰতে আছো,
আমি মই কিছু সময় পূর্বে এটা কথা কৈছিলো যে সরকারে দিয়া এসওপি আমি নামানো এসওপি আমি নিজরে আছে আমি নিজেই একো একোজন সক্ষম আমি সরকারে দিয়া এসওপি নহয় আমি ব্যক্তিগতভাবে জানো আমি কি করব লাগে কি করব না লাগে সেই কথাটো আমি জানো প্রত্যেকজন আমি শিক্ষিত মানুষ অসমীয়া জাতিটো শিক্ষিত এটা জাতি অসমীয়া জাতিয়ে কোনো ধরনের এসওপি সরকারে বান্ধি দি পেলায় অসমীয়া জাতিক দায়বদ্ধ করব নয় কিন্তু তার বিপরীতে মই এটা কথাই সরকারের প্রতি আহ্বান করিম আপনাদেরকে আজি এক জানুয়ারি দিন যি ধরনের গ্যাসের 25% মূল্য বৃদ্ধি করে জাতিটোর উপর এক ধরনের আঘাত হানিছে তেনে ধরনের সমস্যাবোৰৰ পৰা জাতিটোক মুক্তি দিয়ক অন্তত্ব যি মূল্য বৃদ্ধি রোধ করক এইটাই মই সরকারের প্রতি আহ্বান কি কি আইটেম আছে আজি আজি তোমার হাঁহর মাংস কুমড়া হাঁহ কুমড়া আর লোকাল মাছ আছে লোকাল মাছ ঘর কত ওষুধ যদি যাও যে পেয়েছো আনিছো হাঁহটো কপা আনিছো হাঁহটো ডাইরেক্ট কমলাবাৰী পাই গাহৰিটো গাহৰিটো নাই রে এইটো মিছা কলে কি হয় আছে দেখা দিব মিছা কলে কি ডাল হয় কথা গাহৰি আছে মানি নলম আছে গাহৰি আছে আমি দেখাইছো লাইভ দিব নহয় এখন দিয়ক নাম ওলাইছে বা কি আন্ধাৰ তথাপিতো কিন্তু আমি ইয়াত উপস্থিত আছো আপুনি আপোনালোকে যিসকলে ভিডিঅটো চাই আছে মোৰ মুখমণ্ডল ধৰিব নোৱাৰিব কিন্তু এই মুহূৰ্তত কৈছো যে কেইবাজনো সাংবাদিকে কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিলে আজিৰ তাৰিখত প্ৰথম কথাটো উল্লেখ কৰিলে যে শালমৰাবাসীয়ে আজিৰ তাৰিখতো বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ আছে ভাবিবলগীয়া কথা কিয় বঞ্চিত হৈ আছে আৰু দ্বিতীয় কথাটো হ'ল যে আজি 2023 বৰ্ষৰ 1 তাৰিখটোত 1 জানুৱাৰী দিনটোত বহুকেইটা সামগ্ৰীৰ মূল্যবৃদ্ধি কৰা হ'ল কিয় কৰা হ'ল এই সকলোখিনি কথা আচলতে চৰকাৰখনে দৃষ্টিগোচৰ হ'ব লাগে আৰু প্ৰতিজন ব্যক্তিয়ে এই কথাৰ ক্ষেত্ৰত এক ব্যৱস্থা গ্ৰহণ কৰিব লাগে চৰকাৰখনেও ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি শালমৰাৰ পাৰলৈ প্ৰতিজন লোক আহিছিলোঁ আৰু সেই পৰিৱেশটো আমি আচলতে দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু তাৰ লগতে সামগ্ৰিক সমাজখনৰ যিটো সমস্যা যিখিনি সমস্যা সেই সমস্যাখিনিও আপোনালোকৰ মাজলৈ উলিয়াই দিয়াৰ চেষ্টা কৰিলোঁ